গুৱাহাটী লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী হ'ব মহিলা। বৰ্তমানৰ মহিলা সাংসদগৰাকীৰ পৰিৱৰ্তে সমষ্টিটোত নতুন মুখ বিচৰাৰ সম্ভাৱনা। উল্লেখযোগ্য যে গুৱাহাটী সমষ্টিটোত 15গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে টিকট বিচাৰি আবেদন কৰিছে। আমাৰ যিসকল মানুহ কৰ্মকৰ্তা তেওঁলোকৰ মতামতটো দলীয় স্তৰলৈকে পৌঁছাই দিয়াৰ দায়িত্ব দিয়া হৈছিল, আমি দিলোঁ। কিন্তু আমাৰ বহুতজনৰ নাম আহিছে, প্ৰায় 15-20জনৰ নাম আহিছে। এজনে এজনক চইচ কৰিছে, আৰু এজনে আৰুজনক। যদি সকলো ঠিকে থাকে তেনেহ'লে বৃহস্পতিবাৰে প্ৰকাশ হ'ব বিজেপিৰ প্ৰথমখন নিৰ্বাচনী প্ৰাৰ্থীৰ তালিকা। বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকাত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণাৰো সম্ভাৱনা আছে। পিছে গুৱাহাটী লোকসভা সমষ্টিত কোনে পাব টিকট? বিজেপিৰ দখলত থকা সমষ্টিটোত 4গৰাকী মহিলাৰ নাম বিশেষভাৱে চৰ্চা হৈছে। তেওঁলোক হ'ল বৰ্তমানৰ সাংসদ কুইনুজা, ৰাজ্যিক বিজেপিৰ উপসভানেত্ৰী বিজুলী কলিতা মেধি, মহিলা আয়োগৰ প্ৰাক্তন অধ্যক্ষ সুনীতা চাংকাকতি আৰু প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকা। গুৱাহাটী লোকসভা সমষ্টিক লৈ একৈ দলত যথেষ্ট জনপ্ৰিয়তা হ্ৰাস পাইছে বটদ্ৰোৱাৰ প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাৰ। ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা অব্যাহতি লোৱাৰ পিছতে ক্ৰমাৎ নিষ্ক্ৰিয় হৈ পৰিছে আঙুৰলতা, যাৰ বাবে আঙুৰলতা ডেকাক এৰি গুৱাহাটীত এতিয়া অধিক চৰ্চিত হৈছে গুৱাহাটীৰ প্ৰাক্তন উপ মেয়ৰ আৰু বৰ্তমানৰ ৰাজ্যিক বিজেপিৰ উপসভানেত্ৰী বিজুলী কলিতা মেধিৰ নাম। উল্লেখযোগ্য যে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইনুজাই 2019ৰ লোকসভা নিৰ্বাচনত বিশাল ভোট লাভ কৰি জয়লাভ কৰিছিল। কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মাতকৈ প্ৰায় 3.5 লাখ ভোটত জয়লাভ কৰিছিল কুইনুজাই। পিছে কুইনুজাৰ ক্ষেত্ৰত আহি পৰিছে 3টা বিশেষ ফেক্টৰ: বয়স, দল আৰু সদনত সক্ৰিয়তা, যাৰ বাবে 24ত গুৱাহাটী লোকসভা সমষ্টিৰ পৰা এগৰাকী কম বয়সীয়া দক্ষ অভিজ্ঞ প্ৰাৰ্থী প্ৰক্ষেপৰ লক্ষ্য লৈছে বিজেপিয়ে। বিজেপিৰ এনে দলীয় চৰ্তত হয়তো আসন এৰিব লগা হ'ব পাৰে কুইনুজাই। পিছে বিজেপিৰ এই 3গৰাকী প্ৰাৰ্থীৰ সমান্তৰালকৈ চৰ্চাত আছে আন এগৰাকী প্ৰাক্তন মহিলা আয়োগৰ অধ্যক্ষ সুনীতা চাংকাকতি। সদনৰ মজিয়াত অনায়াসে হিন্দী ইংৰাজী ভাষণ দিব পৰা দক্ষতাৰ গৰাকী সুনীতা চাংকাকতি। কিন্তু সকলো চয় নিশ্চয় কৰিব বিজেপিৰ নিৰ্বাচনী কমিটিয়েহে। দলটোৰ এই 4গৰাকী মহিলা প্ৰাৰ্থীৰ বিপৰীতে নাম আছে পুৰুষ প্ৰাৰ্থীৰো। ইয়াৰে ভিতৰত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু পূব গুৱাহাটী সমষ্টিৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। পিছে 2 পুৰুষ প্ৰাৰ্থীৰ এজন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভৰ সম্ভাৱনা আছে। আনফালে এতিয়ালৈকে গুৱাহাটী লোকসভা সমষ্টিক লৈ কোনো আবেদন কৰা নাই প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। এতিয়া লক্ষণীয় হ'ব গুৱাহাটী লোকসভা সমষ্টিত দলে কাক টিকট প্ৰদান কৰে। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে বৰেণ ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।